ভাত লৰাহত শুই উঠাৰ সময় হৈ গল মনত আছে নহয় অহা মাহত আন্তঃবিদ্যালয় এথলেটিক্স প্ৰতিযোগিতা আছে সেই সোনকালে উঠা আৰু তোমালোকৰ দৌৰ প্ৰেক্টিচ কৰিবলৈ যোৱা সুপ্ৰভাত মা অমিত তুমি দিনক দিনে এলেহুৱা হৈ গৈ আছা উঠা সোনকালে মই বৰ ভাগৰু আৰু টোপনি ভগাই নাই আৰু পাঁচ মিনিট যোৱা ৰাতি তোমাৰ ভালকৈ টোপনি নাইল নেকি সি তাৰ মোবাইলত গেম খেলি আছিল আৰু সময়ৰ হিচাপ গমেই নাপালে অমিত তুমি দায়িত্বশীল হোৱা উচিত আৰু মোবাইলত খেলা আৰু টিভি চোৱাৰ সময় নিয়ন্ত্ৰণ কৰা উচিত এতিয়া সোনকালে উঠা অমিত দুৱাৰখন খোলা গৈছে অমিত দুৱাৰখন কিয় খোলা নাই আৰু টিভি স্ক্ৰীনৰ ইমান ওচৰত কিয় বহিছা মই তোমাক কৈছিলো নহয় এইটো তোমাৰ চকুৰ কাৰণে বেয়া বুলি ঠিক আছে মা এতিয়া সোনকালে সাজু হোৱা তোমাৰ স্কুল ভেন আহি পাবহি আকৌ মিঠি পৰঠা মায়ে চোলে ভটুৰে দৰে কিবা কিয় নবনায় সকলোলৈ সুপ্ৰভাত আমি আৰু আগবঢ়াৰ আগতে যোৱাকালি পঢ়াখিনি এবাৰ পুনৰ সোঁৱৰাই লওঁ ঈশা তুমি গঢ়ুলীয়া সূত্ৰটো ক'ব পাৰিবানে বাইদেউ মই নাজানো অমিত বোৰ্ডত লিখা প্ৰশ্নটো সমাধান কৰাচোন বাইদেউ মোৰ মূৰৰ বিষ হৈ আছে আৰু মই বোৰ্ডত কি লিখা আছে ভালকে ধৰিবই পৰা নাই মূৰৰ বিষ তুমি ব্ৰেকফাষ্ট খাইছিলা নে নাই বাইদেউ মোৰ স্কুললৈ আহিবলৈ দেৰি হৈছিল আৰু সেয়ে ব্ৰেকফাষ্ট খোৱাৰ সময় নহল এইটো একেবাৰে ভাল কথা নহয় তোমাৰ বয়সৰ ল'ৰা ছোৱালীয়ে ব্ৰেকফাষ্ট নিশ্চিতভাৱে সদায় খোৱা উচিত কাইলৈ ৰাতিপুৱা তোমাৰ মা দেউতাৰ লগত স্কুলৰ স্বাস্থ্য কেন্দ্ৰলৈ নিশ্চয় আহিবা মই ডক্টৰ ৰবিক তোমাৰ চেক আপ কৰিবলৈ জনাম ঠিক আছে বাইদেউ ধন্যবাদ গুড মৰ্ণিং কেনে আছা অমিত গুড মৰ্ণিং ডক্টৰ আজিকালি মোৰ মূৰটো বিষাই থাকে মোৰ এলাহো লাগি থাকে আৰু সোনকালে ভাগৰ লাগে যোৱাকালি মোৰ অংকৰ বাইদেৱে মোক ক'লে মূৰৰ বিষ তুমি ব্ৰেকফাষ্ট খাইছিলা নে নাই বাইদেউ মোৰ স্কুললৈ আহিবলৈ দেৰি হৈছিল আৰু সেয়ে ব্ৰেকফাষ্ট খোৱাৰ সময় নহল এইটো একেবাৰে ভাল কথা নহয় মোক তোমাৰ দৈনন্দিন ৰুটিনৰ বিষয়ে অলপ কোৱাচোন অমিতে শাক পাচলি আৰু ফল মূল নাখায় আৰু লগতে সি তাৰ মোবাইলত বহুত সময় ধৰি গেম খেলে অ' হয় নেকি অমিত কিশোৰ অৱস্থা হৈছে শাৰীৰিক আৰু মানসিক বিকাশৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সময় সন্তুলিত আহাৰ খোৱাটো অতিশয় গুৰুত্বপূৰ্ণ তুমি ঘৰত বনোৱা খাদ্য খোৱা উচিত আৰু জাংক ফুডৰ পৰা বাচি থকা উচিত ফল মূল আৰু শাক পাচলি স্বাস্থ্যকৰ আহাৰৰ এক অভিন্ন অংগ আৰু ভিটামিন আৰু খনিজ পদাৰ্থৰে ভৰপূৰ মই ইয়াৰ জীৱনশৈলীক লৈ বৰ চিন্তিত আন্তঃবিদ্যালয় এথলেটিক প্ৰতিযোগিতালৈ মাত্ৰ কেইসপ্তাহমানহে আছে তুমি সদায় ব্যায়াম কৰাও প্ৰয়োজন কাৰণ তেনে কৰিলে তুমি সতেজ আৰু গোটেই দিনটোৰ বাবে শক্তিবন্ত অনুভৱ কৰিবা তুমি স্ক্ৰীণৰ সময় কমাই দিয়া উচিত কাৰণ সেয়া বেছিকৈ কৰিলে তোমাৰ চকুত জোৰ পৰে আৰু মূৰৰ বিষৰ সৃষ্টি কৰে শেষত মস্তিষ্কই দক্ষতাৰে কাম কৰিবলৈ ভাল টোপনি হোৱাটো অতি আৱশ্যকীয় আৰু আমাক সকলোকে কমেও আঠ ঘণ্টাৰ টোপনিৰ আৱশ্যক ধন্যবাদ ডাক্তৰ চাহাব ডাক্তৰ মই মোৰ জীৱনশৈলীত এটা ইতিবাচক পৰিৱৰ্তন আনিবলৈ চেষ্টা কৰিম আৰু প্ৰতিযোগিতাৰ বাবে সম্পূৰ্ণ অভ্যাস কৰিম অতি সুন্দৰ এয়াহে কথা মই তোমাৰ পিটি শিক্ষকক এই বিষয়ে জনাম গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং অমিত ডক্টৰ ৰবিয়ে তোমাৰ বিষয়ে মোক কৈছে কাইলৈ ৰাতিপুৱা তুমি সোনকালে স্কুললৈ আহিবা যাতে আমি এটা সুস্থ ফিটনেছৰ ব্যৱস্থা কৰিব পাৰোঁ ঠিক আছে ছাৰ প্ৰতিযোগিতালৈ মাত্ৰ কেইসপ্তাহমানহে আছে সেয়ে তুমি কঠিন পৰিশ্ৰম কৰিব লাগিব ছাৰ মই যথাসম্ভৱ চেষ্টা কৰিম আপোনাৰ মান ৰাখিবলৈ আৰু দ্বিতীয় পুৰস্কাৰৰ বিজেতা হৈছে অমিত নিজৰ পৰিয়াল তথা শিক্ষকৰ সহায়ত আৰু নিজৰ নিষ্ঠাৰ বলত ব্যায়াম কৰি অমিতে নিজৰ জীৱনশৈলী শুধৰোৱাৰ লগতে স্বাস্থ্যৱানো হ'ল এয়া তোমাৰ চেষ্টা আৰু কঠোৰ পৰিশ্ৰমৰ ফল তোমাৰ অবিৰত প্ৰচেষ্টা আৰু এক সুশৃংখল জীৱনৰ জৰিয়তে তুমি নিশ্চয় সফল হ'বা আৰু এদিন চেম্পিয়ন হ'বা
কৈশোর অবস্থাত সুস্থ আচরণ আর ডেকাচামক স্বাস্থ্যজনিত বিপদাশঙ্কার পৰা সুরক্ষিত করবলৈ পদক্ষেপ গ্রহণ করাটো যৌবন অবস্থাত স্বাস্থ্য সমস্যা প্রতিরোধ করার বাবে অতিশয় প্রয়োজনীয়। নিয়মিত শারীরিক কার্যকলাপ, সীমিত চেনিযুক্ত, নিমখিয়া আর চর্বিযুক্ত আহার আর ধপাত তথা মাদক দ্রব্যর ব্যবহার নকরাটোই হৃদরোগ, ক্যান্সার, দীর্ঘস্থায়ী শ্বাসতন্ত্রর রোগ আর মধুমেহের দরে অসংক্রামক রোগের সূত্রপাত প্রতিরোধ তথা বিলম্বিত করাত সহায় করে। আমি ল্যাপটপ, টেলিভিশন আর মোবাইল ফোনের স্ক্রিনত অতিবাহিত করা সময় সীমিত করা উচিত, যেটো দৈনিক দুঘণ্টাতক বেশি হব নালাগে। এগারী ব্যক্তির সামগ্রিক সুস্বাস্থ্যের বাবে মন তথা শরীরের ওপর নিয়ন্ত্রণত উন্নতি সাধনের জড়িয়ে যোগ আর ধ্যানে সুস্থতাক উৎসাহিত করে। অস্বাস্থ্যকর আচরণত সংশোধন করবলে প্রয়োজন অনুসরি বন্ধু, মাক দেউতা, শিক্ষক শিক্ষয়িত্রী আর বিশ্বাসযোগ্য বয়স্ক লোকের সহায় বিচরা উচিত।